গুড মৰ্ণিং। বৰ্তমান আমি কেৰালাত আছোঁ। আমাৰ যি এখন ডাঙৰ হিষ্ট্ৰিকেল ইভেণ্ট হ'ব গৈ আছে, যিটোক জানো ইভল্ভ। তো আমি ইয়াত সকলো আছোঁ, বহুত ডাঙৰ ইভল্ভ মানুহৰ বাকী আমাৰ অসমতো ডাঙৰ প্ৰগ্ৰাম আছে, তাৰ বিষয়ে তুমি চাই ক'ব কি কৰিব লাগে অসমৰ প্ৰগ্ৰাম বিষয়ে। ইয়াত ডাঙৰ প্ৰগ্ৰাম হ'ব গম পাওঁ, ইয়াত 3,200 মানুহ, 30,000 মানুহ অসমত, অসমত জয় মাই লাইফ, জয় বিজয়। জবরদস্ত হিস্ট্রিক্যাল ইভেন্ট হবে গিয়ে আছে, তো বাকি আপডেটবিলাক দিয়ে থাকিম। থ্যাংক ইউ।